Hi everyone, আজি লৈ আহিছো এটা মটৰ পনীৰৰ ৰেচিপি বিলাহী নিদিয়াকৈ তাৰ কাৰণে মই 100 গ্ৰাম মান পনীৰ লৈছো দীঘলীয়াকৈ কাটি লৈছো লগতে লৈছো মিডিয়াম সাইজৰ দুটা আলু সৰু সৰুকৈ কাটি লৈছো টুকুৰা টুকুৰকৈ আৰু লৈছো অলপমান ফ্ৰেছ মটৰ আৰু কেডালমান ধনিয়া আৰু এই ৰেচিপিটোত মই বিলাহী একেবাৰে নিদো তাৰ পাছতে এইফালে মই লৈছো নহৰু পিয়াজ আৰু ধনিয়া পেষ্ট এটা মিক্সিত মাৰি লৈছো লগতে অকমান জলকীয়া দি দিছো এতিয়া মই গুটেইখিনি বস্তু ৰেডি কৰি লৈছো কেনেকৈ বনাও আপোনালোকক ভিডিওটোত দেখুৱাই থাকিম এতিয়া তেতিয়াহলে বলক বনোৱা ষ্টাৰ্ট কৰি দিও গতিকে ভিডিওটো আগলৈ চাই থাকিব সো ফাৰ্ষ্টতে লৈ লৈছো মই এখন কেৰাহী আৰু কেৰাহীখনত মই আগতে ৰুটি হেকিছিলো হেকাৰণে অকমান তেলেটিয়া হৈ আছে লেটৰা নহয় দেই কিছুমানে আকৌ লেটৰা বুলিও ভাবিব পাৰে গতিকে অকমান কম পৰিমাণে লৈছো তেল মই ব্যৱহাৰ কৰিছো মিঠা তেল কাৰণ বেছিভাগ মিঠা তেলতেই খোৱা হয় ৰিফাইনটো ইমান ভাল নালাগে এতিয়া তেলখিনি ধুনিয়াকৈ গৰম হৈ গল এতিয়া পনীৰ কিটুকুৰা মই ধুনিয়াকৈ নভগাকৈ এটুকুৰাকৈ ভাজিম ইয়াক অলপ ৰঙচুৱা কৰি দিম ভাজি পেনি গতিকে প্ৰথমতে পনীৰখিনি ভাজি লম আৰু বৰ্তমান মোৰ চৰ্দি লাগি আছে কাৰণে মাতটো অকমান চেঞ্জ হৈ আছে ধৰিব পাৰিছে চাগে মাতটো এতিয়া মই পনীৰ কিটুকুৰা ধুনিয়াকৈ দি দিছো কাৰণ পনীৰটো অলপ সাৱধানে ভাজিব লগা হয় পটককে ভাঙি যায় গতিকে ধুনিয়াকৈ পনীৰখিনি ভাজি ললো এতিয়া ৰঙচুৱা হৈ গল এতিয়া মই কাঢ়ি দিম পনীৰখিনি এতিয়া আকৌ একেখন কেৰাহীতে মই ভাজি লম আলু কেইটুকুৰা কাৰণ আলু কেইটুকুৰা মই অকমান ডাঙৰ সাইজতে কাটিছো হেতু কাৰণে আগতীয়াকৈ অকমান ভাজি লম তেতিয়া আগতীয়াকৈ অলপ সিজি গলে মানে পটককে সিজি যাব কাৰণ মটৰ সিজুতে বেছি টাইম নালাগে এতিয়া মই আলু কেইটুকুৰাও ৰঙচুৱাকৈ ভাজি লম আৰু প্ৰায় মই আলুবোৰ এনেকৈ আগতীয়াকৈ ভাজি লওঁ কেতিয়াবা মাছ মাংস বনালো আগতীয়াকৈ ভাজি লওঁ তেতিয়া আলুৰ পিচটো ধুনিয়াকৈ গোটা গোটা হৈ থাকে আগতীয়াকৈ ভাজি ললে এতিয়া আলুখিনি ৰঙচুৱাকৈ ভাজি লম এতিয়া মই কেৰাহীখনত দি দিম নহৰু পিয়াজ আৰু ধনিয়াৰ পেষ্টটো যেটো মই মিক্সিত মাৰি থৈছিলো আৰু ভালদৰে অলপ ভাজিম এনেকৈ আৰু নহৰুখিনি অকমান গোটা গোটাই হৈ থাকিব দিছো তেতিয়া মানে ফ্লেভাৰটো অকমান পোৱা যায় আৰু এতিয়া ইয়াত মই দি দিম অকনমান হালধি বহুত বেছিও নিদো হালধিখিনি ধুনিয়াকৈ মছলাখিনিৰ লগত মিক্স কৰি লম আৰু মই আজি নিজে ভিডিও কৰি আছো এখন হাতেদি লৰাইছো এখন হাতে কৰিছো হেতু কাৰণে ভিডিওটো হিলি আছে আৰু বস্তুবোৰ দিবলৈও অলপ দিগদাৰ হৈ গৈছে হাজবেণ্ডে বেলেগ এটা কাম কৰি আছে হেতু কাৰণে নামাতিলো আৰু আজি নিজে কৰি চাইছো এয়া দেখিছেনে হালধি হেতাতে পৰিলে হলো এতিয়া ভাজি লৈছো ধুনিয়াকৈ এতিয়া দি দিম নিমখ সোৱাদমতে দিম আৰু জনে জনেকে ভাল পায় নিজৰ মতে দি দিব নিমখটো দি দিছো ধুনিয়াকৈ এতিয়া ভাজি লম অলপ টাইম আৰু যেতিয়াই এই মছলাখিনিৰ পৰা তেল বাহিৰ হ'ব তেতিয়া মই ইয়াত দি দিম মটৰখিনি এনেকৈ মছলা লগত মটৰখিনি অলপ টাইম ভাজি পেনি ঢাকন মাৰি পেনি লো ফ্লেমত অলপ টাইম সিজিবলৈ দিম মটৰখিনি আৰু কেঁচা মটৰ হয় যেহেতু বেছি টাইম নালাগে সিজিবলৈ এতিয়া ঢাকন লগাই দি পেনি গেছটো লো ফ্লেম কৰি দিম লো ফ্লেম কৰি পেনি প্ৰায় 3 মিনিট মান মই মটৰখিনি সিজিবলৈ দিম আপোনালোকে চাব আৰু যেতিয়াই মটৰখিনি সিজে গতিকে মটৰখিনি সিজিলে মটৰখিনি সিজাৰ লগে লগে মই তাত ফ্ৰাই কৰি থোৱা আলু কিটুকুৰা দি দিলো আলু কিটুকুৰৰ লগতো এতিয়া ভালদৰে অলপ টাইম ভাজি লৈছো মটৰখিনি
মছলা তেনেকৈ বিশেষকৈ মই বেছি ইউজ নকৰোঁ, অকণমান দি দিছোঁ জিৰা গুড়ি আৰু লগতে দি দিম অকণমান গৰম মছলা, একদম কম পৰিমাণে দিম। তাৰ পাছতে মছলাখিনিৰ লগত ভালদৰে অলপ টাইম ভাজি ল'ম। ভালদৰে ভজা হৈ গ'ল। এতিয়া মই মিক্সিৰ জাৰটোতে উতলা গৰম পানী অলপ লৈ লৈছোঁ তাত দিবৰ কাৰণে, আৰু মিক্সি জাৰটোত পেষ্ট অলপ লাগি আছিলে কাৰণে মই প্ৰায় এনেকেই কৰোঁ, চবেই কৰে চাগে সেইটো। গতিকে মই ধুনীয়াকৈ এতিয়া মিক্সিৰ জাৰৰ পৰা পানীখিনি, গৰম পানীহে দিব দেই, মই এনেকৈ জোল কিবা বনালে প্ৰায় গৰম পানী ইউজ কৰোঁ, ঠাণ্ডা পানী দি দিলে টেষ্টটো আকৌ উতলোতে শেষ হৈ যায়। গতিকে বেছিও নিদিওঁ পানী, কম পৰিমাণে দিছোঁ, গ্ৰেভি নিচিনা বনাম। গতিকে গৰম পানী অলপ উতলা দি দিলোঁ। এতিয়া অলপ টাইম উতলিবলৈ দিম। সিজিলেই, প্ৰায় গোটেইখিনি সিজিলেই, গ্ৰেভিটো যাতে অলপ ডাঠ হয় সেইটো কাৰণে অলপ টাইম উতলিবলৈ দিম ঢাকন মাৰি পিনি। এতিয়া উতলি গ'ল, উতলি যোৱাৰ পাছতেই এতিয়া মই ইয়াত দি দিম পনীৰ কিটুকুৰা ভাজি থোৱা। পনীৰ দিয়াৰ পাছতেই ইয়াত মই দি দিম অলপমান কেঁচা ধনিয়া, আৰু ধনিয়া দিলে যিকোনো চব্জিতেই ধুনীয়া লাগে লাষ্টত। আৰু অলপ টাইম উতলিবলৈ দিম। আৰু মোৰ মটৰ পনীৰৰ চিম্পল ৰেচিপিটো প্ৰায় ৰেডিয়ে হৈ গ'ল। গতিকে কেনেকুৱা পালে জনাব ভিডিঅ'টো, আৰু এনেকৈয়ে ছাপোৰ্ট কৰি যাব। এয়া দেখিছেনে, মই ফাইনেল লুকটো আপোনালোকক দেখুৱাই আছোঁ এয়া। গতিকে ৰেচিপিটো কেনেকুৱা পালে জনাব। আপোনালোকেও এনেকৈ চিম্পলকৈ মটৰ পনীৰ বনাই খাব পাৰে, যিসকলে বিলাহী খাব নোৱাৰে। গতিকে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু আন এটা ভিডিঅ'ত লগ পাই আছোঁ। আজিলৈ বাই।